সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি মই উপস্থিত হৈছোঁ মৰিগাঁও ডিষ্ট্ৰিক্টৰ হাবি বৰঙামাৰী নামৰ এখন ঠাইত। আৰু আপোনালোকে হয়তো আগৰ ভিডিঅ'টোত দেখিছে যে এখেতৰ এখন ফাৰ্ম আছিলে, যোনজন দাদাৰ ওচৰত আহিছোঁ। আপোনালোকে আগতে মই এটা ভিডিঅ' দিছিলোঁ আৰু সেই ভিডিঅ'টো আপোনালোকে হয়তো চাইছে। যদি চোৱা নাই আপোনালোকক মই ডেছক্ৰিপশ্যনত দি দিম, সেই লিংকটো আপোনালোকে চাই ল'ব পাৰে। আৰু আজি মই বনাম এটা দানাৰ ওপৰত ভিডিঅ', আৰু এই কি দানা খুৱাই, কিমান ৱেট আহে, কি দানা খুৱালে, গোটেইখিনি সম্পূৰ্ণৰূপে ভিডিঅ'টোত চাব পাৰিব। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণৰূপে চাই থাকিব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। দাদা এতিয়া কি দানা ইউজ কৰে? বহুতকেইটা দানাত মানে বেগ দেখিছোঁ, ইয়াতে 3-4টামান দেখিছোঁ। এতিয়া আপুনি কি ইউজ কৰি আছে আৰু কোনটো কি এবাৰ পৰিচয় কৰাই দিব নেকি? মই এতিয়া বৰ্তমান ফাৰ্মৰ কমাৰ্চিয়েল ফিডে ব্যৱহাৰ কৰোঁ। হয়, কাৰণ ধৰি লওক মোৰ লোকেল দানাটো মই ব্যৱহাৰ নকৰোঁ। হয়, মানে বিশেষ বহুতখিনি গাহৰি আছে দেখিছে, হয়, প্ৰায় 100 ওচৰা-ওচৰি হ'ব। হয়, ইমানবোৰ গাহৰি মানে লোকেল দানাটো বনাই প্ৰস্তুত কৰি হয়, হয়, আৰু দিয়ালৈ মানে বহুত টাইম যায়। আৰু প্লাছ মই যিহেতু অকলে মই গোটেই ফাৰ্মটো চাই আছোঁ, হয়, তাৰ কাৰণে মোৰ টাইমটো মানে যথেষ্ট কম হৈ যায়। হয়, সেইকাৰণে মই বৰ্তমান কমাৰ্চিয়েল ফিডে খুৱাই আছোঁ। এতিয়া মোৰ মানে 2টা দানা আছে এইটো কাৰণে মোৰ, কাৰণ যিহেতু মোৰ ব্ৰিডিং ফাৰ্মৰ হয়। হয়, আপোনাৰ মই যিখিনি পোৱালি উইনিং কৰালোঁ, হয়, সেইসমূহত দেখিছে। হয়, হয়, মই এই উইনিং কৰা পোৱালিখিনি মই ষ্টাৰ্টাৰ ফিডটো খুৱাই আছোঁ। আপোনাৰ কোনটো খুৱাইছে? এইটো আপোনাৰ ষ্টাৰ্টাৰ ফিডটো, ষ্টাৰ্টাৰ। হয়, এই ষ্টাৰ্টাৰ ফিডটো খুৱাই আছোঁ। হয়, এই ফিডটো সৰু হয়। হয়, এই ফিডটো আপোনাৰ মোৰ এই বৰ্তমান যিখিনি দেখিছে প্ৰেজেণ্ট পোৱালি। হয়, হয়। এইটো কিমান বয়স হ'লে খুৱাব লাগে? এইটো আপোনাৰ ষ্টাৰ্টাৰ ফিডটো হয়, মই আপোনাৰ 25 কেজি, যেতিয়ালৈ লাইফ ৱেটটো 25 কেজি হয়, হয়, 25 কেজিলৈ মই আপোনাৰ ষ্টাৰ্টাৰ ফিড ইউজ কৰোঁ। হয়, মানে জন্মৰ পৰা কিমান দিনলৈ? জন্মৰ পৰা দিন ক'ব নাযাওঁ, মানে ধৰি লওক আপোনাৰ মোটামুটি 2.5 মাহ 3 মাহমান থাকে। হয়, আৰু মানে বিশেষকৈ পোৱালটোৰ ওপৰত ডিপেণ্ড হয়। মানে পোৱালটো যদি আপোনাৰ 25 কেজি ৱেট গেইন সোনকালে লয়, হয়, তেতিয়া মানে 25 কেজি ৱেট গেইন হ'লে মানে ষ্টাৰ্টাৰ ফিড ব্যৱহাৰ কৰিব লাগে। সেইটো ব্যৱহাৰ কৰিব। হয়। আৰু এইটো কিমান দিনত মানে কিমান কিলো হয় বাৰু ৱেটটো? এইটো এতিয়াতো মোৰ প্ৰায় 40-45 দিনৰ এতিয়া লাইফ ৱেটটো আপোনাৰ হেৰি আহি আছে। আপোনাৰ এইখিনি বৰ্তমান যিখিনি পোৱালি আছে, হয়, এইটো আপোনাৰ 50 দিনৰ পোৱালি হয়। হয়, 50 দিনৰ? হয়, 50 দিনৰ পোৱালি। এতিয়া বৰ্তমান লাইফ ৱেটটো আপোনাৰ 15 টন 16 আছে। ৱেট গেইনটো ভাল লৈছে, 15 পৰা 16 কিলো। 16 কিলো আছে লাইফ ৱেট। হয়, হয়। আৰু মোটামুটি আৰু 10 কিলো মানে 25 কিলো হোৱালৈ মই ষ্টাৰ্টাৰ ফিডটো ব্যৱহাৰ কৰিম। ইয়াৰ বাহিৰেও বেলেগ আছিল নেকি বাৰু? ইয়াৰ বাহিৰেও ইয়াৰ নেক্সট ব্যৱহাৰ হয় আপোনাৰ গোৱাৰটো আপোনাৰ 25 কেজিলৈও ব্যৱহাৰ কৰিব পাৰে। সেইটো আপোনাৰ তাত আছেনে নাই এতিয়া বৰ্তমান? প্ৰেজেণ্ট মোৰ তাত নাই। হয়, মই মানে এবাৰ হয়তো খুৱাম চাগে। আৰু বিশেষকৈ মানে মই প্লেটটো ব্যৱহাৰ কৰোঁ। হয়, প্লেট। গোৱাৰটো যিহেতু ৰেটটো বেছি হয়। হয়, হয়। এইটো কি ক'লে? প্লেট নে? এইটো প্লেট। এইটো মানে ফিনিচাৰ, যেনেকৈ ধৰি লওক ফিনিচাৰ দানা হয়। হয়, হয়। এইটো কাৰ্বহাইড্ৰেটৰ পৰিমাণটো বেছি থাকে, এনে খাচীৰ কাৰণে হয় এইটো। হয়, হয়। সেইটোৱে নে? এইটো ডাঙৰ হয় ইটোতকৈ। এইটো আপোনাৰ খাচীৰ কাৰণে হয়। এইটো অনলি খাচীৰ কাৰণে ফেটেনিং ফাৰ্মৰ কাৰণে হয় এইটো প্লেটটো ব্যৱহাৰ হয়। খাচী মঙহৰ কাৰণে মানে এইটো আপোনাৰ ৱেট গেইন আপোনাৰ 70 কেজি পাৰ হোৱাৰ পিছতহে প্লেট দানাটো ব্যৱহাৰ কৰিব লাগে হিচাপমতে। 70 কিলোৰ মানে পাছত? 70 কিলো পাছত। হয়, তাৰ আগত এইটো ব্যৱহাৰ কৰিব লাগে? ইয়াৰ মাজত গোৱাৰ ব্যৱহাৰ কৰিব। আৰু এটা আছে মানে, সেইটো আপোনাৰ তাত এতিয়া বৰ্তমান নাই? বৰ্তমান মোৰ তাত নাই। হয়, এইটো আপোনাৰ 25 কেজিৰ পৰা প্ৰায় 60-70 কেজিলৈ গোৱাৰ ফিডটো ব্যৱহাৰ কৰিব লাগে। হয়, গোৱাৰটো ব্যৱহাৰ কৰিলে মানে ধৰি লওক আপোনাৰ ৱেট গেইনটো ভাল আহে। হয়, হয়। তাৰ 70 কেজি পাৰ হোৱাৰ পিছতহে প্লেট ব্যৱহাৰ কৰিব লাগে। আৰু ইয়াৰ লগতে কিবা মিক্স দিব পাৰি নেকি বাৰু ইয়াৰ লগত? এতিয়া মই নিজাববীয়াকৈ মানে প্ৰেক্টিকেলি মই পাইছোঁ আৰু। হয়, যিহেতু মই গোৱাৰটো ব্যৱহাৰ নকৰোঁ, হয়, মই প্লেটটোত মানে মিনাৰেল পাউডাৰ মিক্স কৰি দিওঁ। কোনটো? এইটো নে? এইটো দেখাই দিয়কচোন। মিনাৰেল পাউডাৰ বহুত ধৰণৰ থাকে, মই এগ্ৰিমিনটো ব্যৱহাৰ কৰি আছোঁ। মানে মিল্কপাক কোম্পানী লৈ বহুত আছে, আৰু বহুত কোম্পানী আছে। কোম্পানী নকৰোঁ। হয়, মানে ধৰি লওক আপোনাৰ মই বৰ্তমান এইটো ব্যৱহাৰ কৰি আছোঁ। প্লেটটোত মই এইটো মানে এইটো আপোনাৰ মিনাৰেলটো ইয়াতে মিক্স দি দিয়ে? মিক্স কৰিছোঁ। হয়, এইটো কিমানকৈ দিব লাগে? এইটো পেকেটত লিখা থাকে। হয়, পাৰ পিগত আপোনাৰ 25 গ্ৰাম লিখা থাকে। 25 গ্ৰামকৈ? 25 গ্ৰাম কৰা। মই এইটো মিক্স কৰি পেলাই মানে খাচীখিনি ব্যৱহাৰ কৰি আছোঁ। হয়, মানে গোৱাৰ জেগাত প্লেটটোকে একদম মিক্স কৰি পেলাই ব্যৱহাৰ কৰি আছোঁ। হয়, হয়। আৰু বহুতে কয় মানে আপোনাৰ কম দিনত গাহৰি ডাঙৰ নহয় বুলি কয়, এনেকুৱা এটা মানে কমেণ্ট পোৱা গৈছে আমি চেনেলত পাইছোঁ। গতিকে আপুনি এই ক্ষেত্ৰত কি ক'ব? নিজে প্ৰেক্টিকেলি হয়, মই 4.5 মাহত লাইফ ৱেট মই 85 কেজি বিক্ৰী কৰিছোঁ। 85? লাইফ ৱেট 85 কেজি হৈছে। হয়, হয়। আপোনাৰ ৰিচেণ্ট মোৰ 2 মাহ মানে এই পোৱালিখিনি হোৱা আগমুহূৰ্তত আপোনালোকে এবাৰ হয়তো দেখিছিল চাগে। হয়, হয়। এনেই মই বৰ্তমান মই বিক্ৰী কৰি দিছোঁ। হয়,
4.5 মাহত আপোনাৰ যদি মেনেজমেণ্ট আৰু খাদ্য যদি ভাল হয় 4.5 মাহত 80+ কম্পালচৰি আহিব 100%। 80+। আৰু একচুৱেলি নাহিব যদি আপোনাৰ বিট চিলেকশ্যনত যদি প্ৰব্লেম হয় তেতিয়াহ'লে কিন্তু মানে পিয়ৰ বিট যদি নহয় তেনেহ'লে নহয় তেতিয়াহ'লে নাহিব কিন্তু। আৰু বোলে আপোনাৰ বিটটো ভাল হ'ব লাগে, উন্নতমান হ'ব লাগে, আৰু তাৰ ধৰি লওক বহুত আছে, তাৰ চিলেকশ্যনটো ভাল হ'ব লাগে, প্লাছ খাদ্য। আপুনি লোকেল থলুৱা যুগুলিটো খুৱাই পেলাই যদি আপুনি তাত একো মিনাৰেল হওক আপোনাৰ কেলছিয়াম, ভিটামিন, মাল্টিভিটামিন, কাৰ্বহাইড্ৰেটটোকে খুৱাই পেলাই যদি ৰাখে তেতিয়াহ'লেতো আপোনাৰ ৱেইট গেইনটো কম আহিব। কিন্তু খাদ্য আৰু মেনেজমেণ্ট যদি ভাল হয় তেতিয়াহ'লে 100% চিয়ৰ আপোনাৰ 4.5 মাহত মই 85 কেজি পাইছোঁ, মানে 7 মাহত আপোনাৰ কুইণ্টেল টানিবই। আৰু এটা গাহৰিক ধৰি লওক সৰুৰ পৰা ডাঙৰ কৰিবলৈ কিমানমান মানে দানাৰ প্ৰয়োজন হয় খাদ্যৰ? গাহৰি পোৱালিটো চিলেকশ্যন কৰিব যাওঁতে প্ৰথম 2 মাহত গাহৰি যিটো গ্ৰোথ আহে তাৰ পৰা অলপ কমি যায়, আৰু পোৱালিৰ সময়ত যদি গ্ৰোথটো যদি ভালকৈ আনিব পৰা যায় তেতিয়াহ'লে খাদ্য মই আগৰ বেষ্টটোত মই হিচাপত মই কৈছোঁ, আৰু মোৰ আগৰ বেষ্টটোত মই এটা গাহৰি মই ফিট কষ্টিং 7,500 টকা গৈছে। 7,500 মানে ডাঙৰ হোৱালে কেইমাহ হৈছে? এইটো 4.5 মাহৰ হিচাপ কৈছোঁ মই। 4.5 মাহত মোৰ ফিট কষ্টিং গৈছিলে আপোনাৰ 7,500 টকা, আৰু মেডিচিন গৈছে 500 টকা, মানে টোটেল 8,000 টকা গৈছে। আৰু এজনী ধৰি লওক মাইকী গাহৰিত হয়তো বেলেগ হ'ব চাগে? মাইকী আপোনাৰ চাউটোত মেডিচিন কষ্ট অলপ বেছি থাকে, ফিটটো থাকিব, মেডিচিনটো অলপ এক্সট্ৰা হয়, কাৰণ ডেলিভাৰীৰ সময়ত যিটো কেলছিয়াম আইৰণৰ লাগে, আৰু আপোনাৰ কাৰণ গাখীৰ কাৰণে চিন্তা কৰিবলগীয়া হয়, গাখীৰটো আহিবৰ কাৰণে কেলছিয়াম কিছু ব্যৱহাৰ কৰিবলগীয়া হয়, কেলছিয়াম লাগিব, আৰু তাৰ মাজে সময়ে মিনাৰেল পাউডাৰ দিব লাগিব, আৰু ফিটটো ভাল হ'ব লাগিব, কাৰণ আৰু চাউ ফিটটো কাৰণ গাভিনী গাহৰিক আমি এই দেখি থকা দানা দুটা আমি খুৱাব নোৱাৰোঁ। গাভিনী গাহৰি কি খুৱাই নহ'লে? গাভিনী গাহৰিৰ কাৰণে এক্সট্ৰা দানা আহে, চাউ ফিট বুলি কয়, চাউ ফিটটো খুৱাব লাগে। চাউ ফিটটো খুৱাবলৈ, আৰু চাউ ফিটৰ কষ্ট অলপ বেছি, দামটো অলপ বেছি হয়, পিলেটটোতকৈ দামটো অলপ চাউটো বেছি হয়। আৰু ধৰি লওক এজনী মাইকী গাহৰি ধৰি লওক প্ৰেগনেণ্ট হোৱালে কিমানমান খৰচ হ'ব বাৰু? প্ৰেগনেণ্ট আপোনাৰ মই এটা ৰাফ হিচাপ মোৰ ফালৰ পৰা মই কওঁ, মই প্ৰথম যেতিয়া ৰাফ হিচাপ কৰিছোঁ, প্ৰথম যিজনী গাহৰি মই আনিছিলোঁ পোৱালি পোৱালৈ কেইমাহৰ পৰা এইটো আপোনাৰ মই 2 মহীয়া পোৱালিৰ কথা কৈছোঁ। 2 মাহৰ পোৱালি মই আনি তাক আকৌ নেক্সট সেই গাহৰিজনে পোৱালি পোৱালে প্ৰায় 19,000 পৰা 21,000 টকা দানা খাব। মানে 19,000 টকা। যদি এজন মানে নিবনুৱা যুৱকে নতুনকৈ যদি এখন ফাৰ্ম খুলিম বুলি ভাবে, তেখেতে যদি এজনী গাহৰি লৈ কৰে তেনেহ'লে দানাত খৰচ হ'ব কিমান? 19,000। 19,000 পৰা 21,000, কিন্তু এইটো মই কমাৰ্চিয়েল ফিডৰহে হিচাপ কৰি আছোঁ। লোকেল ফিডটো হিচাপত অলপ কিছু কমিব পাৰে, মানে কাৰণ লোকেল ফিড মই ব্যৱহাৰ কৰি পোৱা নাই, যিহেতু মই কমাৰ্চিয়েল ফিডটো হিচাপে কৈ আছোঁ। নহয়, যদি মানে সৰু পোৱালি আনে, তেনে 2 মহীয়া পোৱালি আনে তেনেহ'লেহে 19,000 যাব, যদি ডাঙৰ আনে তেনেহ'লে কমিব। তেতিয়া কমিব। সেইটোকে আপোনাৰ এটা ৰাফ হিচাপ কৰিছিলোঁ মই, প্ৰায় সৰুৰ পৰা সেই গাহৰিজনী আকৌ পোৱালি পোৱালে ঠিক 11 পৰা 12 মাহ সময় লয়। মানে পোৱালি আপুনি তাৰ পৰা আঁতৰকালে প্ৰায় 13 মাহ সময় লাগি যায়, তেতিয়াহ'লে আপোনাৰ ফিড কষ্টিংটো প্ৰায় 19,000 পৰা 21,000 টকাৰ ভিতৰত থাকিব। আৰু ধৰি লওক এতিয়া বৰ্তমান যিহে ফিডৰ দাম বাঢ়িছে, এতিয়া অলপ হয়তো বেছি আহিব, কিন্তু প্ৰথম পৰ্যায়ত যিটো আছে তেতিয়া মোৰ সেইটো আহিছিলে। ঠিক আছে। আৰু ইয়াৰ বাহিৰে কিবা ভিটামিন কি খুৱাই আপুনি এবাৰ কৈ দিয়ক। ভিটামিন মই মিনাৰেল পাউডাৰ ব্যৱহাৰ কৰি আছোঁ। সেইটো কৈছে আপুনি। তাৰ বাহিৰে খাচীখিনিৰ কাৰণে মাল্টি ষ্টাৰ ইউজ কৰোঁ মাজে সময়ে। এইটো মাল্টি ষ্টাৰ ব্যৱহাৰ কৰোঁ। এইটো কিহৰ কাৰণে ইউজ কৰে? এইটো খাচীটোৰ কাৰণে। খাচী কিমানকৈ দিব লাগে? এইটো আপোনাৰ তাৰ পৰিমাণটো লিখা থাকে। 20 ml দিব লাগিব। ইয়াতে লিখা থাকে ন ধুনীয়াকৈ। এইটো আপোনাৰ কিছুৱে ব্যৱহাৰ কৰে, কিছুৱে নকৰে, এইটো মই ক'ব যোৱা নাই। তথাপি আপুনি ব্যৱহাৰ কৰি আছে, আপুনি ব্যৱহাৰ যোনখিনি কৰিছে আপুনি দেখাই দিছে বাৰু এইখিনি। আৰু প্লাছ কিছু বি কমপ্লেক্সৰ খুৱাব লাগে, খুৱাব পাৰে, ইনজেকশ্যনো কৰিব পাৰে, বি কমপ্লেক্সটো দিব লাগে, গুৰুত্ব সোনকালে আহিবতো আহিবই। ঠিক আছে বাৰু দাদা, আজিলৈ ধন্যবাদ জনালোঁ আমাৰ চেনেলৰ তৰফৰ পৰা। দাদা আৰু আগুৱাই যাওক। আজি ভিডিঅ'টো ইমানে সামৰিছোঁ। ধন্যবাদ।